নমস্কার হইতে আপনার সকলকে পুনর স্বাগতম জানাইছো নবাবাল কাশ্মী অন্য একটা নতুন ভিডিওলে। তাহলে বেশি পলম নকরি আজি ভিডিওটি আরম্ভ করব লাগছো। এটিয়া বাজিছে 5টা আর আমি আমার ভিডিওটি আরম্ভ করব লৈছো। বলো আজি আমি কোত যাও, কি করো, কি ন করো সকলো বিলাক চাই যাও। কোত আছে, কোত যাওয়া কি আছো? আমি সাপরমুখ জংশনত আমি ট্রেনের বাবে ওয়েট করে আছো। আমার ট্রেন যেহেতু 7:20 আছে, তো আমি নগাঁওপা আহিলো। আহি পেলাই ইয়াত আহিপা কলম্বাখনত আহিলো। আহি পেলাই ইয়াত আমি এতিয়া ওয়েট করে আছো ট্রেনের বাবে। আমার ট্রেন আহিব জনশতাব্দী এক্সপ্রেস। আমি নগাঁওপা আহিলো সাপরমুখ, সাপরমুখ বরপরা যাম যোরহাট। আৰু এতিয়া আমাৰ যাত্ৰা আৰম্ভ হ'ল। আমি গৈ আছোঁ আৰু গৈ পাই কি কৰোঁ কি নকৰোঁ সকলোবিলাক দেখাই যাম। এতিয়া আমি যোৰহাট আহি পালোহি। এয়া দেখিছে আপোনালোকে, আমি সোমাই যাওঁ আৰু আপোনালোকক দেখাই গৈ আছোঁ। আৰু এতিয়া আমি গৈ আছোঁ আমাৰ ৰুমত। আৰু এই ৰুমটো হৈছে আমি যিখন আশ্ৰমত আছোঁ, আশ্ৰমখনৰ অতিথি ৰুম। আৰু আমি আজি আহিলোঁ ইয়াতে থাকিম। কি কৰিছা? কত লৈ যাবা? যদি ৰাতিপুৱা সুমধুৰ গীত শুনা হয় তেতিয়াহ'লে মনটো সতেজ হৈ উঠে। সেইবাবে আইতাসকলেও ৰাতিপুৱা সুমধুৰ গীত শুনি আছে। আৰু আজি আমি তাতে উপস্থিত আছোঁ আৰু আপোনালোকক বিভিন্ন মুহূৰ্ত দেখাই যাওঁ। এতিয়া আইতাহঁতৰ আৰম্ভ হ'ল প্ৰাৰ্থনাৰ সময়। আইতাহঁতে প্ৰাৰ্থনা কৰি আছে আৰু ইয়াৰ পাছতে আৰম্ভ হ'ব আইতাহঁতৰ শৰীচৰ্চাৰ কিছু সময়। এতিয়া আইতাহঁত সকলো ব্যস্ত হৈ পৰিছে শৰীচৰ্চা কৰাত। আজি ইয়াত আহি সঁচাকৈ খুব ভাল লাগি আছে, কাৰণ ইমান বয়োজ্যেষ্ঠ হৈও যে তেওঁলোকে ইমান ধুনীয়াকৈ ব্যায়ামবিলাক কৰিছে, প্ৰাৰ্থনা কৰিছে, খুব ভাল লাগিছে। এতিয়া যিহেতু আইতাহঁতৰ ব্ৰেকফাষ্ট টাইম, আইতাহঁতে খুব সুন্দৰকৈ লাইন কৰি ব্ৰেকফাষ্ট লৈছে আৰু সকলোৱে একেলগে বহি ব্ৰেকফাষ্ট খাইছে। আইতাই খুব ধুনীয়াকৈ এয়া বনাইছে আৰু আইতাজনীক আমি সুধিম তেওঁ এতিয়া কি বনাই আছে। ধুনীয়া দেই, আমি সবে শুনিম দেই। আইতা কৃষ্ণ নাম গাব কওক। যত জীব রাম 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 রাম। এটা কি খবর আপনার? আপনি ইয়াত আহি মানি হল থাকি কেনেকুৱা লাগিছে ইয়াত? আজি আপোনালোকৰ পৰা বিভিন্ন আপোনালোকৰ এক্টিভিটি চাম, বিভিন্ন আপোনালোকৰ লগত কথা পাতিম আৰু আপোনালোকে সহায় সহযোগিতা কৰিব আমাৰ লগত। ছোৱালী এটা ছোৱালী আছে, মৰিলে ছোৱালী মৰিলে ভাল লাগিছে নাই? ভাল লাগিছে।
আছে আইতা, ধুনীয়া হৈছে, বহুত ধুনীয়াকৈ গাইছে। এইটো আপোনালোকে কি গাইছে? এইটো আপোনালোকে বিয়া নাম? বা ধুনীয়া হৈছে দেই, মনত যে আছে ন? আচ্ছা, যি নহওক ভাল লাগিলে, চবে একেলগে মিলি গালো, ভাল লাগিছে দিয়ক। আৰু এতিয়া আমাৰ আৰম্ভ হ'ল ফটো ছেশ্যন। আইতাহঁতৰ লগত কেইকপিমান ফটো উঠিলোঁ। আৰু আজি আমাৰ কেমেৰাত আছিল মোৰ মানুহজন। ফটো ছেশ্যন শেষ হোৱাৰ পাছতেই আৰম্ভ হ'ল আইতাহঁতৰ খোৱাৰ সময়। আৰু আইতাহঁতৰ বাবে আজি আমিও কিবাকিবি লৈ আহিছিলোঁ, গতিকে সেই সকলোখিনি দি আইতাহঁতে খালে। আৰু খোৱাৰ পাছত আমাক বহুত বেছি আশীৰ্বাদ দিলে। সঁচাকৈ খুব ভাল লাগিল ইয়াত আহি। শেষত মানুহজন আৰু মই কেইখনমান আইতাহঁতৰ লগত ফটো উঠিলোঁ। আৰু আজি এই বৃদ্ধাশ্ৰমটিৰ পৰা আমি বিদায় ল'লোঁ। যোৱাৰ সময়ত এনেকৈ তেওঁলোকে আমাক আগবঢ়াই দিবৰ কাৰণে আহিলে, অলপ সময় কথা পাতিল, তাৰপাছত তেওঁলোকক বিদায় দি আমি আমাৰ ঘৰলৈ প্ৰস্থান কৰিলোঁ। আৰু আজি এই ভিডিঅ'টো আমি ইমানতে সমাপ্তি কৰিছোঁ। পূৰ্ণ অন্য ভিডিঅ'ৰ সৈতে লগ পাম, তেতিয়ালৈ আপোনালোকৰ বাবে বিদায় মাগিছোঁ। ধন্যবাদ, জয় অসম।